মই উপস্থিত থকা এয়া হৈছে কইনাধৰা স্থিত উদয়নগৰ আৰু উদয়নগৰ অঞ্চলত আজি দিনৰ ভাগত দেখিবলৈ পোৱা গৈছিলে যে মেঘালয় আৰক্ষী তেওঁলোকে আহি ইয়াত উপস্থিত হৈছিলে আৰু উপস্থিত হোৱাৰ পিছতে সীমা নিৰ্ধাৰণ কৰিছে যে এয়া হৈছে মেঘালয়ৰ ভূমি। আমি মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছোঁ মেঘালয় আৰক্ষীয়ে কিছু সময় পূৰ্বে তেওঁলোকে আহি উপস্থিত হৈছিল আৰু এইদৰে ক্ৰছ চিন দি তেওঁলোকে গৈছিলে আৰু তাৰপিছত যিসকল অঞ্চলবাসী ৰাইজ আছে ইয়াৰ স্থানীয় লোকসকল আছে তেওঁলোকে এই যি চিন তেওঁলোকে নিৰ্ধাৰণ কৰি গৈছিলে তেওঁলোকে মুচি দিছে। আমি জানিবলৈ চেষ্টা কৰিম কিমান সময়ত মেঘালয় আৰক্ষী ইয়াত আহি উপস্থিত হৈছিলে আৰু তেওঁলোকে কি কৰিছিলে। মোটামুটি 11:30-12 ভিতৰত তাৰমানে তেওঁলোক দুজন তাৰমানে মানে পুলিচৰ বিষয়া লৈ পেলাই আহে, মেঘালয় পুলিচ আৰু চাৰ্বিয়ৰ দুজন আহে, আহি পেলাই ইয়াত কাম কৰি থাকে। আমাৰ তেতিয়া ৰাইজৰ অলপ মানে সন্দেহ হয় আচলতে কি হৈছে কি হোৱা নাই। তেওঁলোকক সোধাৰ পিছত ক'লে যে আমি কিবা ড্ৰোনৰ দ্বাৰা তাৰমানে ইয়াত কিবা মাৰ্কিং এটা কৰি আছে। তেতিয়া আমাৰ অলপ সন্দেহ হ'ল যোৱাকালি যিহেতু অসমৰ মুখ্যমন্ত্ৰী আৰু মেঘালয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগত এটা ডিছকাশ্যন হৈ আছে এই সম্পৰ্কে, গতিকে আজি হঠাৎ মেঘালয় তাৰমানে অসমৰ কোনো মানে প্ৰশাসনৰ মানুহ নোহোৱাকৈ এনেকুৱা কৰাত আমাৰ তাৰমানে অলপ সন্দেহ উপজিল। আমি লগে লগে তাৰমানে বশিষ্ঠ আৰক্ষী চকীত ফোন কৰিলোঁ আৰু তেওঁ বশিষ্ঠ আৰক্ষী চকী অহাৰ পিছত তেওঁলোকে যেতিয়া প্ৰশ্ন কৰিলে তেতিয়া তেওঁলোকে তাৰমানে যে মেঘালয় চৰকাৰৰ অৰ্ডাৰ মতে এইটো কৰা বুলি কয় আৰু তেতিয়া তেওঁলোকৰ ওপৰৰ মানুহ বিচাৰিলে। তেতিয়া পিলিংকাটা মেঘালয়ৰ পিলিংকাটা থানাৰ পৰা উঠি আহিলে আৰু খানাপাৰা মেঘালয়ৰ মানে থানাৰ পৰাও প্ৰশাসন আহিলে। তেতিয়া তাৰমানে পুলিচৰ গাড়ী তাৰমানে তেওঁলোকৰ মেঘালয়ৰ পৰা মানে 5-6 গাড়ী লগ লাগি গ'ল, এস্কৰ্ট গাড়ী পৰ্যন্ত লগ লাগি গ'ল, তাৰপিছত মহিলা পুলিচো লৈ আহিছে। হয়তো তেওঁলোকে এটা তাৰমানে এটা পৰিৱেশ বেয়া হ'ব, কিন্তু আমি আমাৰ সমাজখন এনেকুৱা নহয় যে আমি শান্তিপূৰ্ণ মানুহ, আমি শান্তি বিচাৰোঁ আটাই, গতিকে কোনো আমি কাজিয়া বিলোচনা নিবিচাৰি প্ৰশাসনক আমি খবৰ দিছোঁ। তাৰপিছতে তেওঁলোকক তাৰমানে যাব দিছে যিহেতু এটা মানে আলোচনা চলি আছে। কিন্তু আমি এটা দুখ পাইছোঁ যে তাৰমানে যোৱাকালি এটা দুখন ষ্টেটৰ মুখ্যমন্ত্ৰীৰ মাজত আলোচনা হোৱাৰ পিছত কোনো মডেলিটি প্ৰস্তুত নকৰাকৈ 24 ঘণ্টাৰ ভিতৰত আহি এই যিটো ডিমাৰ্কেশ্যন কৰিব আহিলে, উদ্দেশ্য যিয়ে নাথাকক তাৰমানে আমাৰ অলপ মানে আমাৰ সীমামূৰীয়া ৰাইজৰ তাৰমানে এটা সন্দেহ হৈছে, এটা ভীতিগ্ৰস্ত এটা ভাৱ আহিছে। কাৰণ কিয় যিহেতু মিজোৰামত এনেকুৱা এটা ঘটনা ঘটিছে, গতিকে আমি এটা মানে ভীতিগ্ৰস্ত ৰাইজ হোৱাটো এইটো স্বাভাৱিক আৰু। গতিকে যিয়ে নহওক আমি এতিয়া তাৰমানে কি অসম চৰকাৰক আমি নিউজ লাইভৰ জৰিয়তে আপোনালোকৰ চেনেলৰ জৰিয়তে অসম চৰকাৰক মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক তথা তাৰমানে ৰেভিনিউ ডিপাৰ্টমেণ্টক অনুৰোধ কৰোঁ যে অসম আৰু মেঘালয়ৰ এই সীমা সমস্যাটো যাতে এটা স্থায়ী সমাধান কৰে আৰু আমি সীমান্তবাসী ৰাইজে যাতে সুশান্তিৰে আমি ইয়াত বসবাস কৰিব পাৰোঁ তাৰ কাৰণে ব্যৱস্থা কৰি দিয়াৰ কাৰণে আপোনালোকৰ জৰিয়তে মই অনুৰোধ জনাইছোঁ। ধন্যবাদ। চেষ্টা কৰিম। এয়া হৈছে অসম মেঘালয় সীমান্তৱৰ্তী অঞ্চল আৰু ইয়াত দেখিবলৈ পাইছে যে স্থানীয় যিসকল ৰাইজ আছে তেওঁলোকে এক আতংকময় পৰিৱেশৰ মাজত তেওঁলোকে আছে। কাৰণ যদি চাই তেতিয়াহ'লে দিনৰ ভাগত তেওঁলোকে আহি উপস্থিত হৈছিলে আৰু উপস্থিত হৈ ইয়াত ৰাইজৰ সন্মুখতে তেওঁলোকে ক্ৰছ চিন দিছিলে আৰু ক্ৰছ চিন দিয়াৰ পিছত কৈছিলে যে এই ভূমি মেঘালয়ৰ ভূমি, যিটো ক্ৰছ চিন দিয়া বুলি ইতিমধ্যে আপোনালোকে কৈছে। তাৰপিছত তেওঁলোকে কি কৈছিলে? শেষত যেতিয়া অসম পুলিচ আমাৰ বশিষ্ঠ থানা আহিল, মই এনে কেইবাজনো চিনিয়ৰ অফিচাৰ কথাটো জনাই দিছোঁ এই ঘণ্টা, কাৰণ কোনে গম পোৱা নাছিল। গতিকে আমাৰ বশিষ্ঠ থানা আহিল, আহি পেলাই তেওঁলোকৰ লগত এনেও অসম পুলিচৰ মাজত এটা চা চিনাকি থাকে, কথা বতৰা পাতিলে, তেওঁলোকে ভুল হৈছে বুলি কৈ পেলাই যে আমাৰ এইটো ভুল হ'ল, ভুল হৈছে বুলি কৈ পেলাই তেওঁলোক বেক হৈ গৈছে। কিন্তু কথাটো হ'ল এই যে ভুল হৈছে এইটো আমি সহজভাৱে ল'ব নালাগে। ভুল আচলতে নহয়, ইণ্টেনশ্যনেলি কিছুমান কাম কৰি আছে। কিছুদিন আগতে আপোনালোকে জানে পিলিংকাঠাই বশিষ্ঠ সেইটো ছাইডত তেওঁলোকে ইলেক্ট্ৰিকৰ পোষ্ট পুতিছে অসমৰ ভূমিত। কি কৈছিলে এই স্থানত উপস্থিত হৈ কি কৈছিলে? নে তেওঁলোকে প্ৰথমতে ৰাস্তাটো মাৰ্কিং কৰি দিলে, মাৰ্কিং কৰি দি কৈছে যে এইটো ছাইড মেঘালয়, এইটো ছাইড অসম। কোনখিনি মেঘালয় কোনখিনি অসম সেনাই নিৰ্ধাৰণ কৰিছিল এইটো ছাইড কৈছে না? তেওঁলোকে তাৰমানে ইয়াত তাৰমানে এইখিনি ঠাইতে তাৰমানে মাৰ্কিং কৰিছে। এইটো আমি আচলতে ভয়তে মুচি দিলোঁ, আচলতে পানী টানি মাৰি দিলোঁ। আমাৰ ND24 কিন্তু গোটেইখিনি ফুটেজ পাইছে, তেওঁলোকৰ তাত আছে, আমাৰ মোবাইলতো আছে। আমি তাৰমানে ভয়তে মুচি দিলোঁ আচলতে যে তেওঁলোকে হয়তো ড্ৰোনেদি এইটোৱেই মাৰ্কিং কৰিব বুলি এটা আমাৰ তাৰমানে সন্দেহ। গতিকে ড্ৰোনেদি মাৰ্কিং কৰিব বুলি ভয়তে আমি তাৰমানে এইবিলাক আচলতে মুচি দিলোঁ আচলতে। গতিকে ইয়াৰ পৰা তাৰমানে আমাৰ এই ৰাজীৱ গান্ধী পথৰ ৰাইট ছাইডটো যেতিয়া আমি তাৰমানে মানে বশিষ্ঠ ছাইডৰ পৰা আহিম, ৰাইট ছাইডটো তাৰমানে মেঘালয় বুলি কয় আৰু লেফ্ট ছাইডটো আমাৰ ফণীধৰ তালুকদাৰ, আমাৰ সন্মানীয় তাৰমানে MLA এইবছৰৰ, তেখেতৰ ঘৰটোৱেই তাৰমানে আল্টিমেটলি সীমাত, তেখেতে তাৰমানে অসমত, আমি ৰাইট ছাইডৰ মানুহখিনি তাৰমানে মেঘালয়ত, তেনেকুৱা ধৰণৰ এটা মানে বুজাব বিচাৰিছে তেখেতসকলে। গতিকে এইটোৱে আচলতে কথা। আৰু কি কৈছে? আৰু মেইন কথা হ'লে আমি 18 বছৰৰ পৰা ইয়াত আছোঁ, এইখন ৰেভিনিউ ভিলেজ হয়। কিছু দূৰ আগত ইয়াৰ পৰা কমচে কম 3 কিলোমিটাৰ দূৰত মেঘালয় গভৰ্ণমেণ্টৰ সীমা, তাত পকী ৰাস্তা আছে, মেঘালয় গভৰ্ণমেণ্টে পকী ৰাস্তা বনাইছে তেওঁলোকে। গতিকে তাৰে পিছত আজি তেওঁলোকে আজি যেতিয়া আমাৰ গোটেই মানুহখিনি এটা জনসমাগম হ'ল, তেতিয়া তেওঁলোকে ভুল স্বীকাৰ হোৱা বুলি, ভুলতে এই ৰাস্তাত সোমোৱা বুলি আহিছে। কিন্তু এইটো তেওঁলোকৰ সম্পূৰ্ণ ইণ্টেনশ্যনেলি তেওঁলোকে আহি আছে। আৰু কিছু বছৰ আগতেও আমি শুনা পাইছিলোঁ যে অসম যিটো গেষ্ট হাউচ
আমাৰ এক নম্বৰ ৰাজীৱ অতিথিশালাটো যাতে তেওঁলোকৰ মানে কব্জাৰ ভিতৰত নিব পাৰে, তাৰে কাৰণে আমাৰ এই ৰাজীৱ গান্ধী পথৰ একদম এটা ছাইডত তেওঁলোকে ডিমাৰ্কেশ্যন কৰি যাতে গেষ্ট হাউচটো তেওঁলোকৰ মেঘালয়ৰ ফালে লৈ যাব পাৰে, এইটোৰ উদ্দেশ্য এটা অভিযান দি চলাইছে। গতিকে এইটো সম্পূৰ্ণ তেওঁলোকৰ ইণ্টেনশ্যনেলি কাম কৰিছে। আৰু ইয়াৰ যিখিনি স্থায়ী মানুহ বাসিন্দা, আমাৰতো মোৰ আজি 30 বছৰ হ'ল, 30 বছৰ আগৰ পৰাই যিবিলাক মানুহ আছে তেওঁলোকে সুধিলে ক'ব তেওঁলোকে খাজনা দিয়ে মাটিৰ, অসমৰ এখন মানে ৰেভিনিউ ভিলেজত তেওঁলোকে কি ভুলবশত ইমান ইনফৰ্মেশ্যন নোহোৱাকৈ এখন গভমেণ্টে আৰু আমাৰ গভমেণ্টৰ কোনো খা খবৰ নাছিলে তেওঁলোক অহা পৰ্যায়লৈকে, হোৱাৰ আমাৰ ইয়াৰ মানুহে মানে তেওঁলোক আমাৰ পুলিচক খবৰ দি আনিছে, অনাৰ পিছতো তেওঁলোকে ভুল হোৱা বুলি কৈ কোনো ডিছকাশ্যন নাই, ভুল হোৱা বুলি কৈ আমাক কৈ থৈ গুচি গ'ল। গতিকে এইটো সম্পূৰ্ণ মেঘালয় গভমেণ্টৰ ইণ্টেনশ্যন। আৰু কইনাধৰা স্বয়ং গুৱাহাটী, কইনাধৰা নহয়, এখন গুৱাহাটী খানাপাৰা গুৱাহাটী 22 আমি ইয়াৰ নিবাসী, আমাৰ ইয়াৰ মানুহে কৰ দিয়ে, কৰ কাটল দি খাজনা দিয়ে আমাৰ ইয়াৰ মানুহে, তাতে আজি এই অৱস্থা। আৰু কিছু দূৰ আগত পিলিংঘাটাৰ এনেকুৱা অৱস্থা, আৰু দুইজন মাননীয় চিয়ামৰ মানে আলোচনাৰ 24 ঘণ্টা নহওঁতে এই যিটো কাৰুকাৰ্য সেই গভমেণ্টৰ, অসম মেঘালয় গভমেণ্টৰ, কিন্তু আমাৰ অসম গভমেণ্টে আকৌ এই খানাপাৰাত তেওঁলোকে ডিমাৰ্কেশ্যন কৰি থৈ যায় খবৰেই নাই। এইখিনিত আমাৰ দুখ লাগে কিছুমান কথাত, যিখিনি কথা আজিৰ যুগত হ'ব নালাগে। হোৱাৰাজ আমাৰ ইয়াৰ মানুহ বহুত ভদ্ৰ শিক্ষিত মানুহ, বহুত বছৰৰ পৰা আমি পাইছোঁ, সেইকাৰণে আজি ইয়াত কোনো গণ্ডগোল নালাগিল, ইয়াত কোনো ধৰণৰ পুলিচে আহি আমাক মীমাংসা কৰি দিব লগা হোৱা নাই, ইয়াৰ মানুহে তেওঁলোকক বুজাই বঢ়াই পঠাই দিছে। কিন্তু এইখিনিতে মোৰ অনুৰোধ থাকিব আমাৰ কইনাধৰা ৰাইজৰ ফালৰ পৰা, যাতে এইটো আমি কোনোপধ্যে মানি ল'ব নোৱাৰোঁ, আৰু এইটো তেওঁলোকৰ ভুল নাছিল, এইটো ইণ্টেনশ্যনেল। তেওঁলোকে আহিছে 3 কিলোমিটাৰ পিছত যিখন মেঘালয় পাহাৰ আছে তাৰ কাষত পকী ৰাস্তা আছে, তাতে ডিমাৰ্কেশ্যন কৰক তেওঁলোকে। মই মাননীয় শ্যাম মহোদয়কো এই আপোনালোকৰ জৰিয়তে এইটো অনুৰোধ কৰোঁ যে এইটো তেওঁলোকৰ ভুল। আমি যেতিয়াৰ পৰা আজি 40-50 বছৰ আগৰ পৰা জানো মেঘালয় সীমা কিছু দূৰ আমাৰ ইয়াৰ পৰা 4 কিলোমিটাৰ দূৰত বা 3 কিলোমিটাৰ, এইটো সম্পূৰ্ণ ইণ্টেনশ্যন, দেখ এইটো দখল কৰিবলৈ আহিছে তেওঁলোকে। গতিকে আমাৰ ইয়াৰ মানুহৰ যিটো জনসমাগম দেখিলে তেতিয়া ভয়তে তেওঁলোকে ভুলতে অহা বুলি কৈ পেলাই ইয়াৰ পৰা আহিছে। ধন্যবাদ। ইতিমধ্যে আমি দেখুৱাইছোঁ যে যিসকল ইয়াত স্থানীয় লোকসকল আছে তেওঁলোকে ইতিমধ্যে ব্যক্ত কৰিছে যে মেঘালয় যিসকল আৰক্ষী প্ৰশাসনৰ লোক আছিলে তেওঁলোকে ইয়াত আহিছিলে, আৰু তাৰপিছত তেওঁলোকে যি সীমা নিৰ্ধাৰণ কৰিছিলে যে এইখিনি ভূমি অসমৰ, এই আনখিনি ভূমি মেঘালয়ৰ, আৰু ইয়াকে লৈ ইতিমধ্যে যি আমি দেখুৱাইছোঁ এই অসম মেঘালয় যি সীমান্তৱৰ্তী অঞ্চল আছে সেই অঞ্চলত এতিয়াও বিৰাজ কৰি আছে চেপা উত্তেজনায়।